কি মানে বিহুৰ যিটো অনুভৱ, সেই অনুভৱ আনি দিছে, যিটো ভাইৰেল, গোটেই আপোনালোকৰ ভিডিঅ'বিলাক ভাইৰেল হৈছে, মৰম চেনেহ যথেষ্ট দিছে। আৰু ভৱিষ্যতৰ কিবা এনেকুৱা পৰিকল্পনা, যিহেতু আপোনালোকে হয়তো ভবা নাছিল প্ৰফেচনেল লাইফত এনেকৈ গান চান গাম বুলি ভাবিছিল নেকি? আপুনি শিকি আছে হয়তো গান? হয় হয় মই গান শিকি আছো। মই যেতিয়া 4.5 আছিলো তেতিয়া পৰা মই উস্তাদ আশিফ খানজীৰ তাত শিকি আছো, হিন্দুস্তানী ক্লাছিকেল কলিকতাতে। হয় আৰু তাৰপিছত মই ITV সংগীত ৰিচাৰ্চ একাডেমীৰো স্কলাৰ আছিলো আচ্ছা ক্লাছিকেল মিউজিকত। হয় আৰু তাৰপিছত মোৰ ভণ্টি আৰু মই আমি দুজনী KM মিউজিক কনজাৰ্ভেটৰী মানে AR ৰহমান ছাৰৰ মিউজিক স্কুলত হয় ৱেষ্টাৰ্ণ ক্লাছিকেল ভোকেল শিকিছিলো। হয় আৰু মই তাৰ আগত মানে এইটো ভিডিঅ'ৰ আগতো মই কাম কৰি আছিলো। হয় মই ৰহমান ছাৰৰ কাৰণে দুটামান গান গাইছো, আচ্ছা এটাৰ নাম হ'ল মিছ বিন NISBIN আৰু ছেকেণ্ডটো হ'ল এপ'ল' টায়াৰ্ছৰ জিংগল হয়, সেইটো টিভিত আহি আছে, আপুনি চাব পাৰে, মানে শচীন তেণ্ডুলকাৰ ছাৰ আছে ভিডিঅ'টোত, আচ্ছা সেইটো মই গাইছো। তো মই এতিয়া ৰহমান ছাৰৰ লগত কাম কাম কৰি আছিলো, কিন্তু বিহুটো ৱাজ এ ছাৰপ্ৰাইজ এলিমেণ্ট। মানে আচ্ছা মই মই 2009ত সাৰেগামাপা লিটিল চাম্পছৰ কণ্টেষ্টেণ্ট আছিলো, তাৰ আচ্ছা পৰা মানে 2009ত মই উভতি অহাৰ পিছত মই বহুতো বিহু কনচাৰ্ট কৰিছো সেই সময়ত। আচ্ছা আৰু তেতিয়া আই থিংক দেট ৱাজ দ্য বেষ্ট পাৰ্ট, বেষ্ট টাইম অফ মাই লাইফ। মই ইমান এনজয় কৰিছো সেইটো কৰাত, মানে অসমৰ মানুহৰ যে এনাৰ্জি ভাইব সেইটো আৰু ক'তো নাপায় নহয়। গোটেই ৰাতি থাউজেণ্ড অফ পিপল এনে থিয় হৈ আপোনাৰ গান শুনিব, বৰষুণ পৰি আছে তথাপি মানুহ নাযায় তাৰ পৰা, পুৰা গোটেই ৰাতি তাত একে জেগাত থিয় হৈ আপোনাৰ গানটো শুনিছে, এইটো এটা ডিফাৰেণ্ট ফিলিং হয়। তো আমি সেইটো ফিলিং মিছ কৰি আছিলো, সেইটো কাৰণে আমি নিজে ইমাজিন কৰি লৈছিলো, আকৌ মই ক'লো নহয় ইমাজিন কৰি লৈছিলো যে অডিয়েঞ্চ আছে আৰু আমাৰ ইয়াত, আৰু তেনেকে গাই দিছিলো। আমাৰ মেইন মটিভ এইটো আছিলে যে বিহুৰ বতৰ আৰু চবে ঘৰৰ ভিতৰত বন্ধ হৈ আছে, এতিয়া চবে মিছ কৰি আছে নহয় জানো সেইটো বাই, আমাৰ মটিভ আছিলে যে আমি পজিটিভিটি স্প্ৰেড কৰিম। এতিয়া এনেকুৱা এটা ডিফিকাল্ট টাইম, চবতকে ইম্পৰ্টেণ্ট বস্তু হ'ল এতিয়া পজিটিভ থাকা। বহুতো মানুহ মই চাই আছো দে আৰ লুজিং হোপ, কিন্তু এতিয়া হোপ লুজ কৰিলে নহ'ব নহয়, প্ৰিকশ্যনছ টো ল'বই লাগিব, কিন্তু তাৰ লগত পজিটিভিটি স্প্ৰেড কৰাটো আৰু এটা ডাঙৰ ফেক্টৰ হয়, সেইটো কাৰণে আমি এইটো ভিডিঅ' আপলোড কৰিছিলো। দেখা পোৱা যায় যে প্ৰত্যেককেইটা ভিডিঅ'ত আপুনি আপোনাৰ ভণ্টিৰ সৈতে, মোৰ যদি ভুল হোৱা নাই, খুব ধুনীয়াকৈ গীত পৰিৱেশন কৰাই নহয়, আপুনি ভণ্টিকো নিয়ন্ত্ৰণ কৰি থাকে, তুমি এই ফ্ৰেমটো ভিতৰলৈ আহা, তুমি হেৰি কৰা, মানে এই প্লেনিং প্লেনিং হয় নেকি এটা ভিডিঅ' এনেদৰে প্ৰস্তুত কৰাৰ আগতে প্লেনিং হয় নেকি আপোনালোকৰ যে কি কৰিম আজিকালি? হয় থেংক ইউ।